এবাৰ অসম গণ পৰিষদৰ এটা খবৰ লৈ তেজপুৰত আজি বৃন্দাবন গোস্বামীৰ বাসগৃহত উপস্থিত হৈ গল অসম গণ পৰিষদৰ সভাপতি অতুল বৰাৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্ত আসলতে তেজপুৰ বিধানসভা সমষ্টিৰ পৰা অসম গণ পৰিষদে এবাৰ বৃন্দাবন গোস্বামীক টিকট নিদি প্ৰীতি ৰাজসভাক দিছিল প্ৰীতি ৰাজসভাক টিকট দিয়াৰ পিছতেই প্ৰীতি ৰাজসভা বৃন্দাবন গোস্বামী ইয়াৰ বিৰোধিতা কৰিছিল আৰু অগপৰ কাৰ্যালয়ত প্ৰীতি ৰাজসভাৰ প্ৰৱেশত বাধা প্ৰদান কৰিছিল আজি সেয়েহে বৃন্দাবন গোস্বামীৰ ঠেয়া ভাঙিবলৈ তেওঁৰ বাসগৃহত উপস্থিত হয় অতুল বৰা আৰু কেশৱ মহন্ত এই বৃন্দাবন গোস্বামীৰ তেজপুৰস্থিত বাসগৃহ দুইজন নেতা উপস্থিত হোৱাৰ পিছত দুয়োকে আদৰণি জনাইছে বৃন্দাবন গোস্বামী বৃন্দাবন গোস্বামীৰ পৰিয়ালৰ সদস্যসকলো আছিল দীঘলীয়া সময় ধৰি দুয়োপক্ষৰ মাজত আলোচনা হয় বৃন্দাবন গোস্বামীক কোৱা হয় যে আপুনি ভুল নুবুজিব কিয়বাবে টিকট দিবলগীয়া হ'ল প্ৰীতি ৰাজসভাক আৰু ভৱিষ্যতেও অসম গণ পৰিষদত থাকি দলটো শক্তিশালী কৰিব লাগিব আৰু গুৰুত্বপূৰ্ণ দায়িত্ব বৃন্দাবন গোস্বামীক দিয়া হ'ব বুলি অতুল বৰাৰ কেশৱ মহন্তই প্ৰতিশ্ৰুতি দিয়ে এনে অৱস্থাত বৃন্দাবন গোস্বামীয়ে তেওঁৰ থকা খুব ভাঙে পৰৱৰ্তী সময়ত এই নেতাসকলে কি কৈছিল দায়িত্বপূৰ্ণ আলোচনা কৰিছোঁ আৰু দলৰ নীতি আদৰ্শৰ পৰা তেখেত আমি ভাবোঁ যে বিচলিত হোৱা মানুহ নহয় বিচিত হোৱা মানুহ নহয় গতিকে দলে এটা সিদ্ধান্ত লৈছে সেই সিদ্ধান্তক তেখেতে সন্মান জনায় যিখিনি কৰণীয় কাৰণ দলৰ এগৰাকী জ্যেষ্ঠ নেতা দীৰ্ঘদিন ধৰি ইয়াত তেখেত বিধায়ক কৰি আছিল প্ৰতিষ্ঠাকালৰ পৰা তেখেত আছে সভাপতি ডাঙৰীয়া ইতিমধ্যে কৈ গৈছে আমি তেখেতক দলত অতি সন্মান আৰু মৰ্যাদা সহকাৰে দলত থাকি দলৰ হৈ কাম কৰি যাবলৈ অনুৰোধ জনাইছোঁ কৰ্মীসকলৰ মনৰ যিবিলাক অসন্তুষ্টি সেই সম্পৰ্কতো মই কৈছোঁ গতিকে দলীয় কৰ্মীসকলক মই একেদলে যিখিনি কথা কৈছোঁ সেই বিষয়ে কওঁ আৰু মই দুজনকে ধন্যবাদ জনাইছোঁ যে মোৰ বাসভৱনলৈ আহি তেখেতসকলে এটা বিশেষ মুহূৰ্ত তেখেতলৈ আহি আজি সহযোগ কৰিছে মই ধন্যবাদ